টেট শিক্ষকৰ বাবে এটা অতি ভাল খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছগৰাকী শিক্ষকৰ দৰমহা লাভৰ পথ প্ৰশস্ত ঠিকাভিত্তিক শিক্ষকৰ পৰা নতুন দৰমহা নিয়মীয়া হোৱা নতুন শিক্ষকসকলে দৰমহা লাভৰ পথ প্ৰশস্ত হৈছে নিম্ন প্ৰাথমিক পৰ্যায়ত ত্ৰিছ হাজাৰ পাঁচশ পঞ্চল্লিছগৰাকী আৰু উচ্চ প্ৰাথমিকৰ চাৰি হাজাৰ পাঁচ পাঁচশ অষ্টাশীগৰাকীয়ে সৰ্বমুঠ পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছগৰাকী পদৰ বাবে আজি প্ৰাথমিক শিক্ষা সঞ্চালকয়ে জিলা শিক্ষা বিষয়াসকলৰ পৰা দৰমহা প্ৰস্তাৱ বিচাৰি পত্ৰ প্ৰেৰণ কৰিছে বিশেষ নিযুক্তি পোৱাই শিক্ষকসকলে প্ৰথম শ্ৰমাহ অস্থায়ী মতে প্ৰভিজনল চেলেৰি লাভ কৰিব শিক্ষা সঞ্চালক পত্ৰমতে এই পদসমূহ শুভ ব্যক্তিগত অৰ্থাৎ বিশেষ নিযুক্তি লাভ কৰা নিয়মীয়া শিক্ষকগৰাকীয়ে অৱসৰ গ্ৰহণ কৰাৰ পাছত পদটো খাৰিজ হৈ পৰিব উল্লেখযোগ্য যে সৰ্বশিক্ষা আৰু ষ্টেট পুলৰ শিক্ষকসকলক নিয়মীয়া পদৰ নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰি কিছুদিন আগতে ৰাজ্য চৰকাৰে নিযুক্তি দিছিলে নিযুক্তি লাভ কৰা শিক্ষকসকলক প'ৰ্টেলত পুনৰ তথ্য পাতি দিয়াৰ ব্যৱস্থা কৰিবলৈ শিক্ষা বিষয়াসকলক প্ৰথমে নিৰ্দেশ দিয়া হৈছে নিৰ্দেশ অনুসৰি বিদ্যালয় পঠানৰ ওচৰত তেওঁলোকে দাখিল কৰা যোগদানৰ পত্ৰ স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকৰ পৰা স্বাস্থ্য সুস্থতা প্ৰমাণ পত্ৰৰ লগতে সৰ্বশিক্ষা অধীক্ষক শিক্ষক পদৰ পৰা পদত্যাগ পত্ৰও প'ৰ্টেলত দাখিল কৰিব লাগিব গতিকে তে শিক্ষকৰ পৰা গতি শীঘ্ৰে তেওঁলোকৰ যিটো ৰেগুলাৰ চিলাইৰ ক্ষেত্ৰত ফিন আছামত যিটো ফাৰ্ষ্ট এলাই প্ৰপ'জেল সেই ফাৰ্ষ্ট এলাই প্ৰপ'জেলৰ ক্ষেত্ৰত এই ভাল খবৰটো আহিছে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ধন্যবাদ